হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, আপুনি অসমৰ পৰিস্থিতি বৰ্তমান অনুভৱ কৰক, আপুনি বুজক। অসমৰ ৰাইজে কোনো এজনেও বাল্য বিবাহ চলাটো বিচৰা নাই, কোনেও কাম্য নকৰে। বাল্য বিবাহৰ দৰে অভিশপ্ত প্ৰথাবোৰ অসমৰ পৰা নোহোৱা হৈ যাওক, আমাৰ সমাজৰ পৰা নোহোৱা হৈ যাওক, সেইটো কথা প্ৰতিজনেই স্বীকাৰ কৰিছে, প্ৰতিজনেই বিচাৰিছে। তাৰ কাৰণে অসমৰ চৰকাৰ, অসমৰ প্ৰশাসন কঠোৰ হওক, একমুখে একেটা বাক্যতে সকলোৱে স্বীকাৰ কৰিছে। কিন্তু তাৰ কাৰণে আপুনি যি পদ্ধতি অৱলম্বন কৰিছে, সেই পদ্ধতি কিন্তু সকলোৱে একেমুখে গৰিহণাও দিছে। এইটো শুদ্ধ পদ্ধতি হোৱা নাই, সেইটো মই কোৱা নাই। মইতো ক'লে বহুতে ভাবিব তেওঁতো সুবিধা পায় বা সুবিধা বিচাৰি ফুৰে কথাবোৰ ক'বলৈ। কিন্তু হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া সাধাৰণ মানুহে কৈছে, যিবোৰ মানুহে এটা সময়ত আপোনাক ভগৱান বুলি ভাবিছিল, সাধাৰণ গঞা ৰাইজে অনুভৱ কৰিছে যে আপুনি শুদ্ধ কাম কৰা নাই। যেতিয়া সাধাৰণ ৰাইজে, সাধাৰণ নাৰী এগৰাকীয়ে, সাধাৰণ মহিলা এগৰাকীয়ে সেই ধৰণৰ অনুভৱ কৰে, মাতৃৰ অভিশাপ কিন্তু লাগিব। বহু পত্নী, স্বামীৰ তেওঁলোকৰ পত্নীৰ গৰ্ভ অৱস্থাত আছে, শিশু গৰ্ভ অৱস্থাত আছে। সেই শিশুটোৰ ওপৰত, মাতৃগৰাকীৰ ওপৰত যদি প্ৰভাৱ পৰে, শিশুটিৰ ওপৰতো তাৰ প্ৰভাৱ পৰিব, আপুনি সেইটো জানে। নতুবা কোনোবা যোগ্য পৰামৰ্শদাতাৰ লগত আপুনি কথা পাতি লওক, সুস্থ সিদ্ধান্ত গ্ৰহণ কৰক। আপুনি এই ধৰণৰ অপৰিপক্ক সিদ্ধান্ত ল'লে অসমখন কেনেকৈ আগবাঢ়িব? আজি চাওকচোন, আমি নাৰীসকলক দেৱী হিচাপে পূজা কৰোঁ। কামাখ্যালৈ আপুনি যায় নহয়, আপুনি ঢাকেশ্বৰী মন্দিৰলৈ যায়, আপুনি ত্ৰিপুৰেশ্বৰী মন্দিৰলৈ যায়, আপুনি এই কামৰূপৰ আপুনি সন্তান, য'ত আমি শক্তি দেৱী যোনি পূজা কৰোঁ, আৰু সেই য'ত আমি নাৰীক কৈছোঁ যে আপুনি জানেনে? আপুনি জানিব, জনাটো উচিত, কাৰণ সনাতন হিন্দু সভ্যতা সংস্কৃতিৰ কথা যেতিয়া আপুনি আমাৰ আগত বিভিন্ন সময়ত কৈছে, গতিকে আপুনি সেই কথাটো জানিব। তথাপিও মই আপোনাক মনত পেলাই দিছোঁ, মনুস্মৃতিৰ 3য় অধ্যায় 56 সংখ্যক শ্লোকত কৈছে যে যত্ৰ নাৰ্যস্তু পূজ্যন্তে ৰমন্তে তত্ৰ দেৱতায়ঃ, যত্ৰৈতাস্তু ন পূজ্যন্তে সৰ্বস্তু ত্ৰাফলাহ ক্ৰিয়াঃ। অৰ্থাৎ য'ত স্ত্ৰীক সন্মান দিয়া হয় তাতেই দেৱতা নিবাস কৰে, আৰু য'ত স্ত্ৰীক সন্মান জনোৱা নহয় তাত যিমানেই পুণ্য কাম নকৰক কোনো ফল নাপায়। বুজি পাইছেনে? এই যে ধুবুৰীত যিসকলে প্ৰতিবাদ কৰিবলৈ আহিছিল নে থানা ঘেৰাও কৰিছিল, সেই নাৰীৰ ওপৰত আপুনি কন্দুৱা গেছ দিবলৈ আপোনাৰ পুলিচে দিছে, লাঠিচাৰ্জ কৰিছে, তাৰমানে মহিলাক, য'ত আমি দেৱী বুলি মান্যতা প্ৰদান কৰিছোঁ, আৰু সেই মহিলাক, সেই নাৰীক আপুনি কোবাইছে ৰাজহুৱা জেগাত, আপুনি কোবাইছে নহয়, পুলিচে কোবাক যোনে, আপুনি কোবাইছে। আপুনি নাৰীৰ মৰ্যাদা ৰাখিছে জানো? তেওঁলোকে কি কাৰণে আহিছে? তেওঁলোকে ঘৰবোৰ ভাঙি পেলাইছে। অতীতত হৈ যোৱা ভুলৰ কাৰণে আপুনি যি মাত্ৰাত তেওঁলোকক এই অধিকাৰটো, আচলতে এইটো অধিকাৰ আইনগতভাৱে হৈছে নে নহৈছে সেইটো আইনে ক'ব, কিন্তু মানুহৰ দৃষ্টিকোণৰ পৰা হোৱা নাই। ইয়াৰ পিছত যদি কোনোবাই কৰিলেহেঁতেন, এটা নিৰ্দিষ্ট ডেট আপুনি ধৰি দিব লাগিছিল। ইয়াৰ পিছত যদি কোনোবাই কৰিলেহেঁতেন, আপুনি ফাঁচি দি দিয়ক না, চিধা নীতি নিয়ম তেনেকেই কৰক, আমি তাত ভাল পাম। কিন্তু তাৰ বিনিময়ত আপুনি কি কৰিছে? সেই শিশু মাতৃৰ অভিশাপ লাগিব দেই। মনুস্মৃতিৰ আকৌ 3য় অধ্যায়ৰ পিছৰ শ্লোকটোত 57 সংখ্যক শ্লোকটোত কৈছে যে সুশান্তি জাময়ুম যত্ৰ বিনশত্যাংশু তৎ কুলম ন সুশান্তি তু যত্ৰৈতা বৰ্ধতে তদ্ধি সৰ্বদা। মানে মনুস্মৃতিৰ 3য় অধ্যায়ৰ 57 সংখ্যক শ্লোকটোত কৈছে, যি বংশত স্ত্ৰীৰ কষ্ট হয় সেই বংশ সোনকালে ধ্বংস হয়। মন কৰিব, যি বংশত স্ত্ৰীৰ কষ্ট হয় সেই বংশ সোনকালে নষ্ট হয়, আৰু যি বংশত স্ত্ৰীসকল অৰ্থাৎ জীয়ৰী বোৱাৰী বোৱাৰী আনন্দত থাকে সেই বংশৰ শ্ৰীবৃদ্ধি হয়। বুজি পাইছেনে? এই দুটা যদি আমি চাওঁ, আমাৰ সনাতন হিন্দু কথা কিছু, নাৰীক সদায় সুৰক্ষিত কৰি, শান্ত কৰি, তেওঁলোকক সন্তুষ্ট কৰি ৰখাৰ কথা কৈছে। আৰু ইয়াত কি কৈছে? যি বংশত স্ত্ৰীৰ কষ্ট হয় সেই বংশ সোনকালে ধ্বংস হয়। আৰু আজি আপুনি অসমত নাৰীৰ ওপৰত যি অত্যাচাৰ কৰিছে, মইতো ক'ম পোনপটীয়াকৈ আপুনি নাৰীৰ ওপৰত নিৰ্যাতন চলাইছে। নাৰী নিৰ্যাতন চলোৱা বুলি আপোনাকতো এক প্ৰকাৰে আইনী মেৰপাছত আপোনাক সুমুৱাব লাগে। আপুনি সেই নাৰীক ধ্বংস কৰিব খুজিছে, নাৰীক নিৰ্যাতন কৰিছে, স্ত্ৰীক কষ্ট দিছে আপুনি, গতিকে সমাজখন ধ্বংস হ'ব। আপোনাৰ এইবোৰ কাম মই নাজানো, বিনাশকালে বিপৰীত বুদ্ধি হৈছে নে কি হৈছে আপোনাৰ, এই কথাখিনি আমি শংকৰৰ দেশত অপ্ৰাসংগিক আজানত লিখিছোঁ। আপোনাৰ বিনাশকালে বিপৰীত বুদ্ধিয়ে হৈছে নে কি হৈছে
মই নাজানো মুখ্যমন্ত্ৰী মহোদয়, কিন্তু আপুনি কথাবোৰ বুজক, বাল্য বিবাহ বন্ধ হওক, কঠোৰ আইন আপুনি প্ৰণয়ন কৰক। আৰু এই যিবোৰ কাম কৰিছে এই কামবোৰে প্ৰকৃতাৰ্থত সহজ সৰল মানুহবোৰে, আপোনাক ভগৱান বুলি ভবা মানুহবোৰে আপোনাক তিৰস্কাৰ কৰিছে, আপোনাক ঘিণ কৰিছে। আৰু যিবোৰ মানুহে মুখ খুলিব পৰা নাছিলে, আজি সেইবোৰ মানুহেও মুখ খুলিবলৈ সাহস কৰিছে আৰু সাহস আপুনি দিছে। চাওক, আমি আপোনাৰ ভালটোও ক'ম, আমি আপোনাৰ বেয়াটোও ক'ম। গতিকে সাধাৰণ ৰাইজে যেতিয়া কৈছে তাৰমানে আপোনাৰ সিদ্ধান্ত শুদ্ধ হোৱা নাই, সিদ্ধান্ত নহয় আচলতে আপোনাৰ কৰ্ম পদ্ধতি শুদ্ধ হোৱা নাই। সিদ্ধান্তটো নিশ্চিতভাৱে বাল্য বিবাহ বন্ধ হ'বই লাগিব, কিন্তু আপোনাৰ কৰ্ম পদ্ধতি শুদ্ধ হোৱা নাই। আকোৰগোজ হৈ নপৰিব, মতলবী নকৰিব এই কথাটো লৈ পেলাই যে মই কৰিমেই, যি হ'ব দেখা যাব টাইপ যিটো আপোনাৰ এটিটিউড, সেইটো অন্তত এতিয়া নকৰিব। পুনৰ আপুনি এই বিষয়টো বিবেচনা কৰক। কৰ্ম পদ্ধতি শুদ্ধ হোৱা নাই বুলি কেৱল ময়ে নহয়, অসমৰ যোগ্য জনগণে কৈছে, অসমৰ সাধাৰণ জনগণেও কৈছে, সচেতন শিক্ষিত বৌদ্ধিক মহলটো বাদেই দিয়ক, অতি সাধাৰণ গাঁৱৰ গঞা ৰাইজেও আপোনাক তিৰস্কাৰ কৰিছে, আপোনাক অভিশাপ দিছে, আপোনাক কটু কথা শুনাইছে। নিশ্চিতভাৱে আপুনি শুদ্ধ পদ্ধতি কিন্তু অৱলম্বন কৰিব পৰা নাই। গতিকে নাৰী কষ্ট হৈছে, তাৰমানে আপোনাৰ এই ক্ষমতা, আপোনাৰ এই সমাজ, আপোনাৰ এই অসমখনকো আপুনি কষ্ট দি নষ্ট কৰিব খুজিছে। তেনেকুৱা যদি হয়, আমাৰনো ক'বলৈ কি থাকিব।